মই 6 বছৰৰ পৰা য়োগা কৰি আছিলোঁ। মই ক্লাছ KGৰ পৰা কৰিছোঁ আৰু এতিয়া মোৰ 11 ইয়াৰ্ছ, এতিয়া মই ক্লাছ 5। যদি আমি ৰেগুলাৰ প্ৰেক্টিচ কৰোঁ তেতিয়াতো চব বস্তুৱে ইজি হৈ যায়। তো মই ৰেগুলাৰ প্ৰেক্টিচ কৰিছোঁ এইটো চাকিৰটো কৰিবৰ কাৰণে। অসমৰ স্কোপ এতিয়া, আগতেতো নাছিলে ইমান, এতিয়া কিন্তু বহুতখিনি স্কোপ আহিছে। ভৱিষ্যত মানে যোনটো ডক্টৰ ইঞ্জিনিয়াৰ সেইবোৰৰ লগত মানে য়োগাৰ PhD কৰিব মন আছে আৰু। নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ এই বিশেষ সাক্ষাৎকাৰ। আজি মোৰ লগত উপস্থিত আছে যোগ ক্ষেত্ৰৰ লগত জড়িত এগৰাকী কণমানি যোগবিদ। তেখেতৰ নাম হ'ল কুহি ডেকা। ইতিমধ্যে বিগত বৰ্ষত নেশ্যনেল ৰেকৰ্ড কৰিবলৈ তেখেত সক্ষম হৈছিলে আৰু এই বৰ্ষ 2021 চনত তেখেত জ্বলন্ত চাকি কপালত লৈ পেলাই তেখেতে 25টাকৈ আসন কৰি ৱৰ্ল্ড ৰেকৰ্ডৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। তেখেত হ'ল সম্ভাৱনাময় যোগ ক্ষেত্ৰৰ এগৰাকী কণমানি। মই প্ৰথমতে তেখেতক চিনাকি কৰিব বিচাৰিছোঁ আৰু প্ৰথমতে মই তোমাক এই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, মোৰ নাম কুহি ডেকা আৰু মই এতিয়া ক্লাছ 5ত পঢ়ি আছোঁ ছেণ্ট মেৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল মালিগাঁৱত। যিহেতু তুমি ৱৰ্ল্ড ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছা, যিহেতু যোগ ক্ষেত্ৰৰ লগত জড়িত হৈছা, মই সুধিব বিচাৰিছোঁ যে তুমি এই যোগ ক্ষেত্ৰৰ লগত কেতিয়াবা জড়িত হ'লা, কোন বছৰৰ পৰা তুমি যোগলৈ আহিলা? মই 6 বছৰৰ পৰা য়োগা কৰি আছিলোঁ। মই ক্লাছ KGৰ পৰা কৰিছোঁ আৰু এতিয়া মোৰ 11 ইয়াৰ্ছ, এতিয়া মই ক্লাছ 5। তো মোৰ 5 বছৰমানটো হৈ গৈছে য়োগাত। যোগটো কিয় ভাল লাগে? যোগটো মানে মানে প্ৰথম যেতিয়া মই 6 বছৰত আছিলোঁ তেতিয়া মাহঁতে ভাবি আছিল যে কিবা এটা মানে স্পৰ্টছত দিব লাগে। তো প্ৰথম ভাবিলে কি যে মানে কিবা বাস্কেটবলত এনেকুৱা দিয়া। তাৰপিছত মানে মোৰ পাপাৰ বেক পেইন হ'ল, তো সেইটো কাৰণে য়োগা কৰিলে পাপাই। তাৰপিছত য়োগাটো মানে পাপাই ভাল পায় কেনে ভাবিলে আমাকো দি দিওঁ। তাৰপিছত মই য়োগা কৰিলোঁ আৰু তাৰপিছৰ পৰা। কাৰোবাৰ দ্বাৰা তুমি অনুপ্ৰাণিত হৈছিলা নেকি এইখন ক্ষেত্ৰলৈ আহিবলৈ? মোক মায়ে ইনস্পিৰেশ্যন জগায় আৰু লগতে মোৰ কোচে। যিহেতু তুমি এইখন ক্ষেত্ৰৰ লগত যিহেতু 6 বছৰৰ পৰা জড়িত হৈ আছা, গতিকে মই সুধিব বিচাৰিছোঁ যে তোমাৰ প্ৰশিক্ষক কোন আছিলে? ফাৰ্ষ্ট মই পূৰ্বাঞ্চল য়োগা মহাবিদ্যালয়ত সুভাষিষ কৰ ছাৰৰ আণ্ডাৰত কৰিছিলোঁ আৰু এতিয়া মই দুৰ্লভ য়োগা চেণ্টাৰত দেৱজিৎ ছাৰৰ তাতে কৰোঁ। তুমি যিহেতু আমি দেখা পাইছিলোঁ যে বিগত বৰ্ষত তুমি যিটো নেশ্যনেল ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছিলা, জ্বলন্ত কপালত জ্বলন্ত চাকি লৈ পেলাই তুমি য়োগা কৰিছিলা, গতিকে মই সুধিব যে কিমান টাফ হয় সেই য়োগাটো কৰিবৰ কাৰণে? এইটো টাফ মানে যদি আমি ৰেগুলাৰ প্ৰেক্টিচ কৰোঁ তেতিয়াতো চব বস্তুৱে ইজি হৈ যায়। তো মই ৰেগুলাৰ প্ৰেক্টিচ কৰিছোঁ এইটো চাকিৰটো কৰিবৰ কাৰণে, তাৰপিছত এইটো আস্তে আস্তে হৈ গৈছে আৰু। কেনেকুৱা লাগিছিলে সেই সময়ত যেতিয়া তুমি নেশ্যনেলৰ সেই খিতাপটো অৰ্জন কৰিছিলা বা এই বৰ্ষত তুমি ৱৰ্ল্ডৰ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হ'লা, কেনেকুৱা লাগিছিলে, অনুভৱটো কেনেকুৱা আছিলে? বহুত ভাল লাগিছিলে, মই ৱৰ্ল্ড ৰেকৰ্ডটো কৰিব পাৰিছোঁ লগতে নেশ্যনেল ৰেকৰ্ডটোও কৰিছোঁ। তো ভাল লাগিছে আৰু বহুত। নিশ্চয়কৈ আকৌ আহিম মই তোমাৰ ওচৰলৈ। বৰ্তমান সময়ত তেখেতৰ অভিভাৱক আছে, তেখেতো এগৰাকী য়োগাৰ ক্ষেত্ৰখনৰ লগত জড়িত মহিলা হয়। তেখেতৰ নাম হ'ল পল্লৱী ডেকা। প্ৰথমতে বাইদেউ মই স্বাগতম জনাইছোঁ আৰু লগতে মই সুধিব বিচাৰিছোঁ যে কুহিয়ে ইমান কম বয়সৰ পৰাই যোগ ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে আৰু সাফল্যও অৰ্জন কৰিছে, এয়া নিশ্চয়কৈ আৰম্ভণি বুলিয়ে ক'ব লাগিব আৰু বহুত কৰিবলগীয়া আছে, গতিকে কি ক'ব সন্তানৰ সাফল্যত আপুনি কি অনুভৱ কেনেকুৱা আপোনাৰ? মইতো যথেষ্ট মই সুখী, তাই বহুত কষ্টও কৰিছে আৰম্ভণিৰ পৰাই আৰু মই প্ৰতিটো পদক্ষেপতে তাইক আগবঢ়াই নিবৰ চেষ্টা কৰিছোঁ যিমান পাৰোঁ আৰু, গতিকে তাই যথেষ্ট মানে কষ্ট কৰি এইখিনি আগবাঢ়ি আহিছে, ইয়ালৈ আহিছে আৰু আৰু বহুতখিনি মানে সেয়া কৰিব লাগে আৰু, কষ্ট কৰিব লাগে, প্লাছ আৰু প্ৰেক্টিচো তাই ৰেগুলাৰ কৰে। যিহেতু আপুনি এগৰাকী যোগ ক্ষেত্ৰখনৰ লগত জড়িত মহিলা হয়, গতিকে মই সুধিব বিচাৰিছোঁ যে যোগলৈ আহিবলৈ আপুনিয়ে হয়তো অনুপ্ৰাণিত কৰিছিলে? ময়ে অনুপ্ৰাণিত, মোৰ কুহি কোৱাৰ নিচিনা মোৰ মানে হাজবেণ্ডৰ বেক পেইন হৈছিল, তেতিয়া যোগৰ দ্বাৰাই তেওঁ কিয়'ৰ হৈছিল আৰু তেতিয়া আমি মানে ডিচিশ্যন লৈছিলোঁ আৰু যে নাই আমি যোগটো কৰাম। তাইক আৰম্ভণিতে 6 বছৰতে তাইক মানে এডমিশ্যনটো দিলোঁ আৰু তেতিয়াৰ পৰা তাই কৰি আছে, তাই ইমান মানে তাই ইণ্টাৰেষ্ট আহি গ'ল যোগত, তেতিয়াৰ পৰা তাই মানে কৰিয়ে আছে আৰু কণ্টিনিউ আজিলৈ এতিয়ালৈ। যিহেতু কুহিয়ে ইমান কম বয়সতে নেশ্যনেল ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে, ৱৰ্ল্ড ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে, অসমলৈ তথা ভাৰতলৈ সুনাম কঢ়িয়াই আনিছে, গতিকে মই সুধিব বিচাৰিছোঁ যে ভৱিষ্যত পৰিকল্পনা কি আছে কুহিক লৈ?
ভৱিষ্যত পৰিকল্পনা দাই এতিয়া নেক্সট টাইম আমি এছিয়ান গেমছৰ কাৰণে তাইক প্ৰিপেয়াৰ কৰি আছোঁ নেক্সট আহি আছে এছিয়ান গেমছ এইবাৰো তাই ডিষ্ট্ৰিক্ট পালে এই মানে যোৱা বছৰ ডিষ্ট্ৰিক্ট ষ্টেট নেশ্যনেল তাৰপৰা ফেডাৰেশ্যন কাপো তাই এইবাৰ লাভ কৰিব মানে ফেডাৰেশ্যনতো তাই ছিক্স পজিশ্যন পাইছে অসমত অসমৰ হয় আৰু তাৰপিছত আৰু এতিয়া তাই নেক্সট আছে এছিয়ান গেমছ এছিয়ানৰ কাৰণে মানে আগবঢ়াই নিব চেষ্টা কৰি আছোঁ যিহেতু খেলো ইণ্ডিয়াটো অন্তৰ্ভুক্ত হৈছে গতিকে খেলো ইণ্ডিয়াক লৈ কিমান আশাবাদী যথেষ্ট আশাবাদী এতিয়া তাই মানে প্ৰেক্টিছটো তাই কৰিয়ে আছে খেলো ইণ্ডিয়াৰ কাৰণে এতিয়া এইবছৰ ছিলেকশ্যন হোৱাৰ কথা আছে কি হয় আৰু সেইটো সময়ে ক'ব যেতিয়া ৱৰ্ল্ড ৰেকৰ্ডটো ধৰি লওক কুহি ডেকাই পাইছিলে এই বৰ্ষত 2021 চনত বা 2020 বৰ্ষত ডিচেম্বৰ মাহত তেখেতে নেশ্যনেল ৰেকৰ্ড গঢ়িছিলে জ্বলন্ত চাকি লৈ পেলাই কপালত জ্বলন্ত চাকি লৈ পেলাই যোগাসন কৰাৰ বাবে গতিকে মই সুধিব বিচাৰিছোঁ যে কেনেকুৱা ধৰণৰ প্ৰচেছত এইটো খিতাপটো দিয়া হৈছিলে বা কেনেকৈ এই সন্দৰ্ভত কি ক'ব এইটো তাৰমানে ফাৰ্ষ্ট ষ্টাৰ্টিংটো এইটো হৈছিল মানে কি আমাৰ যুগৰে এজন আছিল দিব্যজ্যোতি ডেকা বুলি তেওঁ ফাৰ্ষ্ট ষ্টাৰ্টিংটোত মানে কৈছিল যে এনেকুৱা এনেকুৱা চাকিৰ এটা মানে ভিডিঅ' হেৰি কৰিব লাগে কপালত চাকি লৈ গতিকে কুহিয়ে পাৰিব এনেকৈ ক'লে কৈছিল কওঁতে আৰু মই আৰু প্ৰথম সময়ত অলপমান ষ্টাৰ্টিঙত অলপ ভয় খাইছিলোঁ তাৰপিছত মানে তাই যেতিয়া প্ৰেক্টিছ কৰিলে প্ৰেক্টিছ কৰোঁতে তাই মানে এইটো ইজি হৈ গ'ল তাৰ পৰা ইজি হৈ আৰু তাই এইটো মানে তাইৰ কাৰণে মানে সেইটো একদম বহুত ইজি আৰু কৰোঁতে কৰোঁতে প্ৰেক্টিছ কৰোঁতে কৰোঁতে পাৰি গ'ল আৰু তাই তাৰপিছত আৰু সেনেকৈ মাতৃ হিচাপে কেতিয়াবা ভয় লাগে নেকি যিহেতু এটা দুঃসাহসিক ক্ৰীড়া বুলি ক'লেও ভুল কোৱা নহ'ব যিহেতু এটা কপালত এটা জ্বলন্ত চাকি লৈ তেখেতে যোগাসন কৰে মাতৃ হিচাপে আপোনাৰ কেতিয়াবা ভয় অনুভৱ হয় নেকি কেতিয়াবা ভয় প্ৰথমতে ষ্টাৰ্টিঙত ভয় লাগিছিল তাৰপিছত মানে যেতিয়া তাই কৰোঁতে কৰোঁতে হেবিট হৈ গ'ল এতিয়া মানে ভয়টো কমি গৈছে কিন্তু প্ৰথমতে মোৰ যথেষ্ট ভয় লাগিছিল যিহেতু বৰ্তমান সময়ত নেশ্যনেল প্লেয়াৰ কেইবাজনো আছে সুমিত দে আছে বা এখেতো আছে নেশ্যনেল প্লেয়াৰ হয় যি আগন্তুক সময়ত ভাৰতক বা অসমক প্ৰতিনিধিত্ব কৰি অসমলৈ সুনাম কঢ়িয়াই আনিব বুলি আমি আশাবাদী গতিকে কি ক'ব এই যিখিনি উদিত খেলুৱৈ আছে বা উদিত যোগক্ষেত্ৰৰ লগত জড়িত বিভিন্ন ব্যক্তি আছে কি ক'ব কিমান আশাবাদী আপুনি যথেষ্ট আশাবাদী মই এতিয়া মানে ইহঁতে যিখিনি কষ্ট কৰিছে সেই হিচাপে ইহঁতে মানে আগবাঢ়ি যাব বুলি মই ভাবিছোঁ আৰু কিমান স্কোপ কিমান আছে অসমত কি ভাবে আপুনি অসমৰ স্কোপ এতিয়া আগতেতো নাছিলে ইমান এতিয়া কিন্তু বহুতখিনি স্কোপ আহিছে যেতিয়াৰ পৰা মানে এয়া যোগাটো মানে খেলো ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ল বা এইটো এটা মানে যোগ এটাটো আপোনাৰ সেয়া হৈ গ'ল না যোগটো আপোনাৰ মানে একদম আজিকালি মানে যোগটো একদম এচেঞ্চিয়েল হৈ পৰিছে প্ৰত্যেকটো ক্ষেত্ৰতে যোগটো মানে কৰিবই লাগে গতিকে যথেষ্ট মানে আৰু আশাবাদী আৰু আকৌ আহিম আপোনাৰ ওচৰলৈ এই মুহূৰ্তত মই আকৌ কুহি ডেকাৰ ওচৰলৈ আহিব বিচাৰিছোঁ যে কি ক'বা তোমাৰ ভৱিষ্যত পৰিকল্পনা কি আছে কি হ'ব বিচাৰ ভৱিষ্যতে ভৱিষ্যত মানে যোনটো ডক্টৰ ইঞ্জিনিয়াৰ সেইবোৰৰ লগত মানে য়োগাৰ PhD কৰিব মন আছে আৰু আৰু যিহেতু তুমি য়োগাৰ লগত জড়িত হৈ আছা গতিকে মই সুধিব বিচাৰিছোঁ যে য়োগাটো কিয় কৰিব লাগে কাক কি ক'বা তোমাৰ মুখেৰে যদি শুনো য়োগাটো কিয় কৰিব লাগে য়োগাটো মানে বডিটো যাতে আমাৰ ফিট থাকে সদায় আমি হেলদি হৈ থাকোঁ বা আমি ষ্ট্ৰং হৈ থাকোঁ ফিজিকেলি মেণ্টেলি সেইটো কাৰণে আমি চবেই য়োগাটো ৰেগুলাৰলি কৰিব লাগে যিহেতু তুমি ক্লাছ 5ৰ ষ্টুডেণ্ট হয় গতিকে এছেণ্টমেণ্ট স্কুলত তুমি পঢ়ি আছা গতিকে মই সুধিব বিচাৰিছোঁ যে তুমি যিহেতু পঢ়িও আছা আৰু এইফালে যোগাসনো কৰি আছা গতিকে সেই দুটা বেলেঞ্চ কেনেকৈ কৰিছা তুমি কেনেকৈ চলাই নিম বুলি ভাবিছা আগন্তুক দিনত পঢ়াটোতো কৰিব লাগিব তো লগতে য়োগাটো গধূলি বা মৰ্ণিং টু টাইমছকৈ প্ৰেক্টিচ কৰি আছোঁ লগতে পঢ়াটো কৰি আছোঁ আৰু আৰু তোমাৰ সন্মুখত আৰু কি কি গেমছ আহি আছে বৰ্তমান সময়ত এছিয়ান গেমছ আছে প্লাছ খেলো ইণ্ডিয়া আৰু আৰু নেশ্যনেল ফেডাৰেশ্যন ইণ্টাৰনেশ্যনেল এইবোৰতো আছেই যিহেতু ক'ভিডৰ কাৰণে কোচিং চেণ্টাৰসমূহ বন্ধ হৈ আছিলে গতিকে সেই সময়ত তুমি যোগাভ্যাস কেনেকৈ কৰিছিলা যিহেতু ক'ভিডৰ কাৰণে চব বন্ধ হৈছিল তো মই মানে অকণমান বেছিয়ে টাইম পাই গৈছোঁ প্ৰেক্টিছ কৰাৰ কাৰণে তো মোৰ যোনজন ছাৰ হয় তো সেই ছাৰজনে ঘৰত আহি কেনে মোক প্ৰেক্টিছ কৰাইছে আৰু তেতিয়াৰ পৰা মানে মোৰ বেছিহে ভাল হৈ আছে আৰু যিহেতু যোগাসনৰ কেইবাটাও আসন আছে গতিকে মই তোমাৰ মুখে সুধিব বিচাৰিছোঁ যে আটাইতকৈ মানে যদি টাফ বুলি কোৱা হয় কোনটো আসন আটাইতকৈ মানে জটিল কি ভাবা তুমি যোনটো আমাৰ মানে হেণ্ড ষ্টেণ্ড থাকে ওৱান হেণ্ড বা এনেকুৱা বহুত টাফ টাফ বহুত আছে নাছে কিন্তু ওৱান হেণ্ড ষ্টেণ্ড যোনটো সেইটো এতিয়া অসমত বেছিয়ে কৰিব পৰা নাই কিন্তু মানে সেইটো চবতকৈ টাফ বুলি ভাবোঁ মই কেইটামান যদি আসনৰ নাম শুনো তোমাৰ মুখেৰে ত্ৰিবিক্ৰমাসন আছে তাৰপিছত ময়ূৰাসন আছে প্লাছ
হস্তবকাসন বৃষিকাসন আর ওমকারাসন এনেকা বহুত আসন আছে আর যিমানখিনি আসন আছে তোমার শিকা হে হয়েছে না আর শিখবলে বাকি আছে তোমার আসন তো নতুন নতুনকে হ্যাঁ মানে হয়ে থাকে না সো কিছুমান এখন এটা মোর লগে মই শিকা নাই কারণ এজ গ্রুপটোর লগত মানে করব লাগে তো কিছুমান এখন মোর বয়সত করব নিদিয়ে তো কিছুমান এখন মই করা নাই এটা লাগে যেহেতু তুমি ক্লাস ফাইভর ছাত্রী হয় গতি মই সুবি যে তুমি এতালে কিমান কেখনমান এখন শিকিছা টোটেল তো কাউন্টিং করব নয় কারণ বহুতে আছেন আছে হান্ড্রেড তো ক্রস করেছে হান্ড্রেডর ক্রস করেছে আর আগন্তুক দিন আর শিকি যাবা তুমি যেটা তোমার এজটো বাড়ি বাড়ি গই থাকিব হয় নিশ্চয়কৈ এয়া হৈছে কুহি ডেকা নিশ্চয়কৈ আমাৰ সম্ভাৱনা যুগক্ষেত্ৰ একগৰাকী সম্ভাৱনাময় কণমানি আমি আশা কৰিম যে তেখেতে আগবাঢ়ি যাওক যুগক্ষেত্ৰখনত অসম তথা ভাৰতলৈ সুনাম কঢ়ি আনক আকৌ পুনৰবাৰ তেখেতৰ মাতৃৰ ওচৰলৈ যাব বিচাৰিছোঁ যিহেতু যুগক্ষেত্ৰখনত আগবাঢ়ি যাবলৈ নিশ্চয়কৈ সা সুবিধাৰ প্ৰয়োজন হ'ব গতিকে আপুনি কি ভাবে যে অসমত আন্তঃগাঁথনি কেনেকুৱা কেনেকুৱা সা সুবিধা থাকিলে মানুহ আগবাঢ়ি যাব পাৰিব কিবা প্ৰয়োজনীয় পদক্ষেপ আছে মানে কৰণীয় আছে নেকি আছে যথেষ্ট আছে প্ৰয়োজনীয় মানে ইহঁতৰ যিখিনি উঠি অহা ষ্টুডেণ্ট সেইখিনিক যথেষ্ট সুবিধা দিব লাগিব মানে কোচিং দিব লাগিব প্ৰেক্টিচ কৰাৰ কাৰণে টাইম দিব লাগিব কোচতে টাইম দিব লাগিব তেতিয়া হয়তো ইহঁতে আগবাঢ়ি যাব কিন্তু ইহঁতক মানে যথেষ্ট টাইম দিব লাগিব কোচতে যেনেকৈ বাহিৰৰ মানে দেশবিলাকত যিমান সুবিধা সেইটো সেই হিচাপে অসমত সেই সুবিধাটো এতিয়াও হোৱা নাই গতিকে সময়ত হয়তো আগন্তুক সময়ত হয়তো সেইখিনি সুবিধা আমাৰ অসমত হ'ব এইটোৱে যে চৰকাৰে পদক্ষেপ লৈ আছে মানে যুগক্ষেত্ৰখনত এক কিন্তু জাগৰণৰ সৃষ্টি হৈছে গতিকে সেইযোৰ চেঞ্জেছ সেই চেঞ্জেছটো আপুনি কেতিয়া আহিছে বুলি ভাবে সেইটো হ'ল আজি তিনি চাৰি বছৰমানৰ পৰা যোগৰ ক্ষেত্ৰত বহুতখিনি ডেভেলপমেণ্ট কিয় আহিছে বুলি ভাবিছে এই ডেভেলপমেণ্টটো আজিকালি এইটো কথা হৈছে কি আজিকালি মানুহৰ বেমাৰ আজাৰ বহুত বেছি যোগৰ দ্বাৰাই বহুত বেমাৰ কিয়'ৰ হৈ যায় মানুহে মানে টেবলেট নোখোৱাকৈ যোগ কৰি মানে টেবলেট নোখোৱাকৈ মানুহে ধুনীয়াকৈ চলিব পাৰে কিন্তু সেইটো টাইমত কৰিব লাগিব আৰু খাদ্যখানাৰ ওপৰতো যথেষ্ট মানি চলিব লাগিব জাংক ফুড ফাষ্ট ফুড এইবিলাক এভইড কৰিব লাগিব মানে আহ্বান থাকিব নেকি চৰকাৰলৈ গতিকে তেখেতক আগবঢ়াই নিবৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি আপোনালোক অসুবিধা তেনেকৈ হোৱা নাই তাৰমানে বেলেগ একো কথা নাই মানে এটাই বিচাৰিছোঁ যাতে মানে কুহি বুলি নহয় যিখিনি উঠি অহা ষ্টুডেণ্ট সকলোকে যাতে মানে কোচিং দি কিনে মানে প্ৰেক্টিচৰ কাৰণে যাতে যথেষ্ট সুবিধা দিয়ে আৰু সেইটোৱে আহ্বান জনাইছোঁ চৰকাৰক প্ৰেক্টিচটো মানে কমি আছে তাহাঁতক যিখিনি দিব লাগে মানে কোচিংটো বহুত বেছিকৈ দিব লাগিব তেতিয়াহে সিহঁতে আগবাঢ়ি যাব পাৰিব বেছি বেটাৰ হ'ব পিছলৈ সেইটোৱে আৰু যিহেতু আপুনি মাতৃ হিচাপে কুহিক ভৱিষ্যতে কি হিচাপে চাব বিচাৰে আৰু কিবা ৰেকৰ্ড গঢ়িবলৈ গৈ আছে নেকি এনেকুৱা কিবা বৰ্তমানটো তাই এইটোৱে প্ৰেক্টিচ কৰি আছে মানে ভৱিষ্যতে আৰু চাওঁ কি কৰিব সেইটো মানে ছাৰপ্ৰাইজ হ'ব সেইটো এতিয়া উল্লেখ কৰিব পৰা নাই তো ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ হিচাপে ৰাখি থওঁ আৰু বাকী মই তাইক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত মই যিমানখিনি পাৰোঁ চেষ্টা কৰি যাম এটাই সপোন আছে এছিয়ানত যদি তাই মানে এবাৰ খেলিব পাৰে বা আগন্তুক অলিম্পিকতো মানে আমাৰ য়োগাটো চলি এয়া কৰাৰ মানে চলি আছে গতিকে চাওঁ কি হয় অলিম্পিকতো মানে যদি আগুৱাই নিব পাৰোঁ আৰু সেইটো মানে ভগৱানৰ আশীৰ্বাদ লাগিব আৰু সকলোৰে আশীৰ্বাদ লাগিব এই মুহূৰ্তত আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আকৌ মই কুহি ডেকাৰ ওচৰলৈ আহিব বিচাৰিছোঁ যিহেতু মায়ে উল্লেখ কৰিছে যে তোমাৰ অলিম্পিকত যদি অন্তৰ্ভুক্ত হৈ যায় কিমান আশা আছে অলিম্পিকত যদি য়োগাটো যায় তেতিয়াতো বহুতেই ভাল লাগিব আৰু তাতে যদি এবাৰ খেলিব পাৰোঁ তেতিয়াই বহুত ভাল লাগিব প্লাছ আৰু বাকীবিলাকেও যাতে খেলিব পাৰে অলিম্পিকত সেইটোৱে আৰু কিমান তুমি কষ্ট কৰিবলগীয়া হৈছে এইখন ক্ষেত্ৰৰ লগত আগবাঢ়িবৰ কাৰণে যিহেতু এতিয়া খেলো ইণ্ডিয়াও আহি আছে বা এছিয়ান গেমছো আহি আছে এইটোতো মানে ষ্টুডেণ্টৰ ওপৰত ডিপেণ্ড কৰে যদি আমি বেছিকৈ প্ৰেক্টিচ কৰোঁ তেতিয়া বেছি ভাল হ'ব আৰু যদি ইমান প্ৰেক্টিচ নকৰোঁ তেতিয়া ইমানো ভাল নহ'ব চ' ৰেগুলাৰলি যদি আমি প্ৰেক্টিচ কৰোঁ তেতিয়াতো আমাৰ এখন যদি ভাল হয় তেতিয়াই আমি খেলো ইণ্ডিয়াত যাব পাৰিম বা তাতে কিবা পাবৰ কাৰণে মানে পাম আৰু তো ৰেগুলাৰলি প্ৰেক্টিচ কৰিব লাগে মানে ভৱিষ্যতে তুমি মানে আৰু কিবা ৰেকৰ্ড কৰিবৰ কাৰণে আগবাঢ়িছে নেকি যিহেতু তুমি যোৱা বৰ্ষত নেশ্যনেল ৰেকৰ্ড গঢ়িলা এইবাৰ ৱৰ্ল্ড ৰেকৰ্ড গঢ়িলা কিবা আৰু তেনেকুৱা ৰেকৰ্ড কৰিম বুলি ভাবিছা নেকি এতিয়াতো মায়ে ক'লে ছাৰপ্ৰাইজ হ'ব আৰু চাওঁ আৰু কি কৰিব পাৰোঁ
নিশ্চয়কৈ আমি এই বিশেষ সাক্ষাৎকাৰৰ পৰা এই মুহূৰ্তত বিদায় ল'ব লাগিব। আমি শুভকামনা থাকিল তোমালৈ সদায়, আগন্তুক দিনত তুমি অসমৰ হৈ পেলাই বা ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি যোগ ক্ষেত্ৰত তুমি আগবাঢ়ি যোৱা আমাৰ সদায় শুভকামনা থাকিলে। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি মই অলিম্পিয়াড নিউজৰ জৰিয়তে সবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক যে আপোনালোকে আজি মোক ইয়াতে ইণ্টাৰভিউটো ল'লে তাৰ কাৰণে বহুত বহুত থেংক ইউ। নিশ্চয়কৈ এয়া আছিল এগৰাকী কণমানি আয়োগ যোগ ক্ষেত্ৰখনৰ লগত জড়িত এগৰাকী কণমানি কুহি ডেকা। তেখেতে ছাৰপ্ৰাইজ দিব, নিশ্চয়কৈ আৰু এটা ছাৰপ্ৰাইজ আহি আছে অসমৰ ৰাইজৰ বাবে, এটা ভাল খবৰ। গতিকে তেখেতে ছাৰপ্ৰাইজ দি পেলাই অসম তথা ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনক এই আশাৰে। এই বিশেষ সাক্ষাৎকাৰ কৰা মই চিন্ময় বৰাই বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ। হিমৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি যি 13,500 পৰা আৰম্ভ আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40%। আহক হিমৱে এক্সক্লুচিভ শ্ব'ৰুম ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প গুৱাহাটী। অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ।